Namaskar. News now Rokhokolok Swagotom Janai Studiot Moilipika. Saho Kiase Aji Hongbadot. Bihudho Khuaparin Obhabote Hongkotot Poriboneki Jibokul. Korobat Jodi Jaikar Pipe Phuti Pani, Korobat Ako Etopal Bihudho Khuaparin Babe Durbadol Kazia. News now report. Bihudho Khuaparin Obhabote Hongkotot Poriboneki Jibokul. Korobat jodi jaikar pipe phuti pani aru pani aru an korobat ako etopal bihudho khuapanir babe durbadol kajia tenei ghotona songhotito hoise amingar daghor colony কলোনিটোত বিশুদ্ধ খোৱাপানী সংগ্ৰহৰ গয়নালৈ দুটা ফয়দৰ মাজত সংঘটিত হৈছে তুমুল সংঘৰ্ষ তাৰি পৰিণতিত এতিয়া বিশুদ্ধ খোৱাপানীৰ অভাৱত নিজে ভুগিছে কলোনিটোৰ বাসিন্দাসকলে এই দৃশ্য আমিনগাঁও পোষ্ট অফিচ কলোনিৰ এটোপাল খোৱাপানীৰ বাবে গুৰুলা গুৰুলকৈ মাৰ খালে এইজন লোকৰ লগতে তেওঁ পৰিয়ালৰ লোকেও মানে মই ইয়াতে থাকো আমিনগাঁও পোষ্ট অফিচ কলোনি ইয়াতে আমাৰ ঘৰ আমাৰ পানীৰ কাৰণে বহু অসুবিধা ইয়াতে এটা চৰকাৰী কল দিছিল এটোৰ পৰা আমি পানী খাই আছিলো যোৱা 8 তাৰিখত ৰাজা ইয়াদৱ আৰু ডুমা চাহু প্ৰকাশ দে ইহঁতে আহিছে লগে ৰাজা ইয়াদৱে কলটো ভাঙিলে ইহঁতে ওচৰতে চাই আছে ইহঁতে চাই আছে ভাঙা ভাঙি গ'ল এইবিলাক কল ভাঙি কেনে ইহঁতে গুচি গ'ল তাৰপিছত ইহঁতৰ নিজৰ ঘৰত বৰিং বহাই লৈছে নিজে নিজে পানী লৈ আছে সদায় কিন্তু আমাক এইটো সুবিধা কৰি দিয়া নাই সিহঁতে নিজে পানী খাই আছে ৰাজা ইয়াদৱে মোক ৰাতে ৰাজা ইয়াদৱ আৰু প্ৰকাশ দে মোক মাতি ল'লে মাতি লৈ কেনে বাহিৰত মোক ৰাজা ইয়াদৱে মাৰিব খুজিলে চুৰি তেতিয়া মোৰ মা ঘৰৰ ফেমিলি আগত গ'লে চবক মাৰিলে মাক মাৰিলে তাৰপৰা মোৰ মাক মাৰিলে আইতাক মাৰিলে তিৰিক মাৰিলে মোৰ ভণ্টিক মাৰিলে আৰু এতিয়া মই কেছ দিছোঁ আমিনগাঁও থানাত কেছটো এতিয়ালৈকে কি আকৌ ডিচিশ্যন দিয়া নাই কোনে মাৰিছে কোনে মাৰিছে কোন ৰাজা আৰু তাৰ লৰা আছিল ডুমা চাউল লৰা আছিল সব ভিডিঅ' আছে আমাৰ গোটেই কেইজন আমিনগাঁও পোষ্ট অফিচ কলনি বিজেপির লিডার খালি নেতা লোকের দম দেখায় থাকে নেতা লোকের কথা কয়ে থাকে মোক কোনে কোনে কি করব মই আনছো এটো কল কারোর কারোর কল নয় আমি ময়ও এটো কথা কই এটো তো কারোর কল নয় তেনহলে হিয়তে কিয় নিজের ঘরত পাবা এই পাইপলাইনটো বহাই লৈছে হিয়তে নেতা হলে কি হিয়তর উপর সব থাকিব নাকি না আমার রাইজর মানুষ সব চাব এইটো ৰাইজৰ কাৰণে লিখি কেনে আনছি 4 লাখ টকা 4 লাখ টকা আনছি খৰচা কিমানমান কৰিছে চৰকাৰেতো এইটো নলয় আপোনালোকৰ কি পইচা উঠায় আমালোকৰ মাহে মাহে 1 টকা উঠায় ইয়াত 40 ঘৰ মানুহ পানী লয় 40 ঘৰৰ ওপৰতে আছে মই 40 ঘৰে ধৰিলোঁ মাহে মাহে 1 টকা কৈ লয় সিহঁতে 1 টকাকে লয় 2000 টকা 2500 টকা মান বিলাহে কোনটো মাহত কমো আহে আর ইহঁতৰ পয়সা ইহঁতৰ তাত থাকে গোটেই মাহত আজি 2-3 বছৰ ধৰি ইহঁতৰ পয়সাবিলাক খাই আছে আমি একো কোৱা নাই আমাৰ পানী লাগে আমি পানী লৈ আছোঁ তথাপি ইহঁতে নিজৰ আমি অলপমান পানী বেছি ল'লে এইটো লৈ আহি কেনে ডুমা চাহু প্ৰকাশ দে আহি কেনে কল বন্ধ কৰি দিয়ে সিহঁতৰ বোলে নিজৰ কল বোলে সিহঁতে বোলে বিজেপিৰ লিডাৰ বিজেপিৰ লিডাৰ হ্যাঁ আর বিজেপির আমার নেতা সেতা কি নাচায় নাকি আমি কেনেকা পরিস্থিতিতে আছো সবে গম পায় এতিয়া পানির কিমান প্রবলেম ইহতে এটুক নকরি কেনে নিজের স্বার্থর কারণে কলটো আনি লৈছে আর পয়সা দি কেনে বিজনেসও করে আছে অথচ আমি একো কোৱা নাই রাইজর মানুষ সেইদিনা মই ওলাইছো কব কারণে ইয়ার কারণে এনেকা পরিস্থিতি হল মোর উপর মোর কম্পিউটার ভাঙি দিলে ঘরের সবে মারব আইছিল মোর ঘরত মই এটুক কইছো বলে কলু বলে এতিয়া আমি নদীর পর পানি খাই আছো এই ঘোলা পানি এতিয়া কি করি উপায় নাই আর পানি দিয়া নাই আৰু দুই ফৈদৰ কাজিয়াৰ পৰিণতিত এয়া ৰাজহুৱা পানী যোগান আঁচনিটোৰ দুয়োটা পানী ওলোৱা নলী এতিয়া ভাঙি চুৰমাৰ এতিয়া নৈৰ পানীয়ে পুনৰ খাবলগীয়া হৈছে কলনিটোৰ বাসিন্দাই উল্লেখ্য যে কিছুদিনৰ পূৰ্বে অঞ্চলটোত বিশুদ্ধ খোৱা পানীৰ অভাৱৰ বাবে যকৃতজনিত ৰোগত প্ৰাণ গৈছিল 7 জনকৈ লোকৰ কি হৈছে পানী পাইছে নাই ইয়াত পানী পোৱা নাই এতিয়া ক'ৰ পৰা পানী খাই আছে এতিয়া নদীৰ পৰা খাই আছো
কি কাজিয়া কি হয়েছিল কাজিয়াটা কি লাগিছিল আমার তো ঘটনা আছে বেটা আমি কেন সলো কল সল ভাঙা এটা কাজিয়া সেটা কেদিন ধরে আমি পানি চিনি না পাওয়া আমি সকলে বিজেপি পার্টির মানুষ তারপর আমার কলটোহে লাগে পানি লাগে কিহর কারণে কি হয়েছে আমার সেটু জানার দরকার নাই শোনার দরকার নাই সিহঁতের কাজিয়া সিহঁতে মিটাব দুজনে লগে ভাগে মিলাব লাগিব কলটো কিয় ভাঙিছে সেইটোহে প্ৰব্লেম আমি আজি কেইদিনমান হ'ল নদীৰ ঘোলা পানীগিলা আনি আনি ফিটকাৰী মাৰি মাৰি খাই আছোঁ ফিটকাৰী খোৱাৰ পিছত কিবা এটা হৈ যাব সেইটোতো চৰকাৰে কিবা ৰিস্ক নলয় কিন্তু আমাৰ পানীটো লাগে আৰু থিয় হৈ আছে চবেই থিয় হৈ থাকোঁতে ৰাজা এইখিনি কলটো ভাঙি এই পিছফালে থাকে তাই চুট মানি নাখায় আমিয়ে খাওঁ পানী তাৰপিছত আমি এনেকৈ থিয় হৈ আছোঁ তাই কলটো ভাঙি তাই আমি কৈছোঁ কি তই এটা থিয় ভিতৰতে তাই আছে সেইটোও ভাঙিব লাগে এটা ভাঙিলে নহয় ছাৰ গোটাই ভাঙিব লাগিব আমি নদীখিনি পানী আনি দিহেৰা কোৱা তুমি বুঢ়া মানুহ দীপল শিকিনো নিনিও মই কৈছোঁ পানী